ভাইরাসটো সময় বহি আছো হাতীর উপরত এয়া হয়েছে গগামুখ ধেমাজির দৃশ্য দেখাম প্রশাসনটো কিন্তু তার আগর একটা অদ্ভুত কাহিনী কাহিনী মানে রিয়েল কাহিনী আর এইখন হয়েছে মোর গাড়ি গাড়িখনের ভিতর আছে মোর দুজন বন্ধু আগত কৌশিক পিছত কিঙ্কর ইহতে আজি কল্পনাও করিব পরা নাই ইহতর লগত কি হবলৈ গৈ আছে মানে ইহতে নুনাকে কও মই ইহতক কৈছো যে আমি গুৱাহাটীত এটা কাম আছে কিবা এটা ফুৰি আহো মোৰ ভিডিও বনাব লগা কাম আছে বুলি কৈ আছো কিন্তু ইহতক লৈ গৈ আছো মই ডিব্ৰুগড় তাকো ফ্লাইটত ইহত দুটাই ফ্লাইটত ফ্লাইটত উঠি পোৱা নাই তো মই ভাবিছো এটা সারপ্রাইজ দিও কারণ কৈ আছো ৰকিৰ কাৰণে সারপ্রাইজটো দিম বুলি ভাবিছো কিন্তু ইহতক মা কছ ইহতে আইডিয়াও কৰিব পৰা নাই লাইভ এই দিনটো কেতিয়াও বাহির পাহৰিব নোৱাৰে ও ভাই সে ভিডিওটা আরম্ভ করলো স্টোয়া কিঙ্কর ভাই এয়া কৌশিক ভাই আর আমি এতিয়া গৈ আছো গুৱাহাটী আজরা তাতে এটা কাম আছে এটা তিনি ঘন্টা মানৰ কাম আৰু এটো আৰু এয়ারপোর্টৰ তো মই কেনেকৈ সারপ্রাইজ দিম যদি এইটো আপোনাৰ চাব মন নাই ডাইরেক্ট 7 মিনিট পৰা পৰা ভিডিওটো আৰম্ভ কৰিব পাৰে গগামুক ডাইরেক্ট গৈ পাব কিন্তু এই সারপ্রাইজিং প্ৰেংকটো সক মজা পাব নতুনকৈ বনাই থকা এয়ারপোর্টৰ ভিডিও বনাব মোক মাতা বুলি কৈছো ইহতক আই পালো এয়ারপোর্ট আ এখন মানে আজি ভাতি বিলা নিম প্রথম এনে ফ্লাইট এখানের ভিতর সুমে চাব পারি এনে একবার চেষ্টা করিম মই এটা কই ফেলে এই তোমার এনে যে কোনো আইডি মোবাইলত দেখালে মোবাইলত আছে আদি ইহতর আইডি মানে অলরেডি মোর লগত আসিলে তো হেরে টিকিট কাটিছো টিকিট কাটা নাই আসলতে এইটো এটা স্পন্সার হেই হয় ফ্লাইবিকৰ তরফৰ পৰা আজি ডিব্ৰুগড় লৈকে যাব তারে তো সে মোর লগত আছে হলিও আৰু খুজিছো তেতিয়া ইয়াতে রিয়েল বুলি ভাবিব এয়ারপোর্টৰ ভিতৰত যদিও ফ্লাইটত নুঠা কি কবি প্ৰথমবাৰৰ কাৰণে বহুত ভাল লাগছে তো মোর এতিয়া ভিডিওৰ কাম আছে ফ্লাইবিকততে যাও কিবা এটা করব লাগে এতিয়ালৈকে তো মোর প্ল্যানটো সাকসেসফুল হৈ আছিল কিন্তু অলপ অলপ ইহঁতার সন্দেহ হৈছে ইয়াত আহিলে যে কি টিকেট দিয়েছে মানে আর ইয়া বিনীতা বা আছে আমার লগত ফ্লাইবিক এয়ারলাইনের রিজনাল হেড হয় তো বা আজি কি হব মানে আজি একচুয়ালি আমার গুৱাহাটী টু ডিব্ৰুগড় ডাইরেক্ট ফ্লাইট আজি অপারেট করবলে গৈ আছো আমি এনে এখন ফ্লাইট আগতে আসিলে কিন্তু রুটটো চেঞ্জ হয়েছে আগতে আগরতলা হয়ে গৈছিলে এটা আমার গুৱাহাটী ডিব্ৰুগড় ডিব্ৰুগড় গুৱাহাটী ডাইরেক্ট দিব আর মই লগত দুজন লড়া লৈ আহিছো সিহঁতর কোনো আইডিয়াই নাই কিন্তু যেটো ভাবি আহিছিলো সেইটো নহল ইহঁতক অলরেডি বলে স্টাফর মানুহ এটাই কলে যে ডিম্পুর লগত তহতে যাই আছে ন তো মই এক্সপ্রেশনটো লব নোৱাৰিলো গম পাইয়ে গেল আৰু অনলি আমি নহয় বহুত বহুতক আজি নি আছে ফাৰ্ষ্ট ফ্লাইট বুলি স্পেচিয়েলি ট্ৰেভেল এজেঞ্চি যিখিনি মানুহে টিকেট কাটে সিহঁতকো নি আছে যেনেকে এখেতসকল তো ইহঁত আজি পাগল হৈ গৈছে সঁচাকৈ মানে কেৱলক ফাৰ্ষ্ট জাৰ্ণিত উৰি ফাৰ্ষ্ট ডিব্ৰুগড় পাইলো তাৰপিছত আমি গগামুখ যাত্ৰা আৰম্ভ কৰিম 190 টকা ভাই গ্ৰীণ টিতে ভাই আৰু ফ্লাইবিক এয়াৰলাইনছৰ তৰফৰ পৰা আমাক গিফ্টো দিলে এটা এটা সৰু জীৱনৰ ফাৰ্ষ্ট ফ্লাইটটো হাত ফ্লাইটৰ কোম্পানী এনেকে গিফ্ট দিছে আল্টিমেট ইহঁতে মানে ফ্লাইটত উঠিব নাই লৈছোঁ মই কোৱাই নাছিলোঁ ইহঁতক ইয়ালৈকে যে মই কৈছোঁ যে ইহঁতক যে এয়াৰপোৰ্টত কিবা এটা ভিডিঅ' বনাম এতিয়া সেই গম পাইছে আমি ডিব্ৰুগড় গৈ আছোঁ এটা সৰু ইনফৰ্মেশ্যন এই ফ্লাইবিক যিটো এয়াৰলাইন্স ন আমাৰ ৰিজনেল এয়াৰলাইন্স হয় নৰ্থ ইষ্টটোত বেছিভাগ যেনেকৈ ৰূপচীৰ পৰা গুৱাহাটী ইটানগৰ ডিব্ৰুগড় আগৰতলা পাটনা আৰু কলকাতা যায় বাৰু তো আমাৰ লোকেল এয়াৰলাইন বুলি ছাপৰ্ট কৰক ছাবচিডি আছে গভৰ্ণমেণ্টৰ আৰু এতিয়া আমি গুৱাহাটী নতুন এয়াৰপোৰ্ট গৈ আছোঁ মানে বনোৱা হোৱা নাই 2024 জুন মানত বনাম বুলি এইটো জুন মানত হ'ব বুলি কৈছে কমপ্লিট এইটো হ'ব নতুন এয়াৰপোৰ্ট নামটো চেমেই হ'ব চাগে চেম মানে এইটো চাগে টাৰ্মিনেল 2 হ'ব বৰ্তমান চলি থকাটো 1 হ'ব আৰু প্ৰথমবাৰৰ কাৰণে নতুন এয়াৰপোৰ্টত ভৰি দিলোঁ আৰু অসম চৰকাৰৰ মানুহ আহিছে জয়ন্ত মল্ল বৰুৱা ছাৰ আপুনি নাযায় নেকি মই নাযাওঁ তো আমাৰ ATTCৰ চেয়াৰমেন তাত আছে আৰু আমাৰ কেইবাজনো বিষয়া তালৈকে যাব থেংক ইউ ছাৰ আজিৰ পৰা এই ফ্লাইটখন এতিয়া সদায় ডিব্ৰুগড় যাব আৰু আবেলি ডিব্ৰুগড়ৰ পৰা গুচি আহিব তো একদিনতে মোৰো ভাল হ'ল কেতিয়াবা যাব লগা মই ভাবাই নাছিলোঁ তই যে এয়াৰপোৰ্টত লৈ আহিব ফ্লাইটত উঠাবি বুলি মই একদমেই ভবা নাছিলোঁ এতিয়া কৈছোঁ এই এচিটো দিয়া নাই নেকি গৰম লাগছে আৰু ইয়াত ইয়াৰ যথেষ্ট ভাল লাগছে ডবলক এনেকৈ উৰি উৰি ফাৰ্ষ্ট ডিব্ৰুগড় তাৰপিছত গগামুখ যাওঁ ধেমাজি ধেমাজি মানে সেই আৰু
আৰু এইখন যেতিয়া প্ৰথম ফ্লাইট মানে আৰু হটাই উড়া পৰিব তো কোৱাটাৰ কেনেলি হ'ব পাৰে ল্যান্ড কৰাৰ লগে লগে মানে আমাৰ জেনেকে ফুল দি সন্মান দিয়ে কোনোবা গেলে ফ্লাইট সন্মান দিয়ে পানী মারি দুয়ো ফালৰ পৰা পানীৰ পানী মারে মানে সো পানী যদি মারে বহুত ভাল এক্সপেৰিয়েন্স হ'ব আজি পুৰা ফ্রিতে খানা ফ্রিতে টিকট মজাই মজা পালুৱে ধেমাজিৰ ওপৰতে গৈ আছো ই আৰু আহিম ঘূৰি মানে এইটো ৱাটাৰ কেটেলিং বুলি কোৱা হয় মই ক'লোৱে যেতিয়া নতুনকৈ ফ্লাইট এখন লঞ্চ হয় ফ্লাইট এখন এক্সপায়াৰ হয় নতুন পাইলট ৰিটায়াৰ্ড হয় নতুন পাইলট কেটা সন্মান মানে এইটো এটা পানীৰে আমাক সন্মান দিছে তো এইটো এটা খুব চাব লগা মমেন্ট মানে সচৰাচৰ নাপায় এইটো আমি ভাগ্যৱান পালোঁ আৰু গ্ৰাউণ্ড ষ্টাফ আহি গ'ল ফ্লাইবিগৰ সিহঁত সকলোৱে আজি আহিছে কাৰণ সেই না নতুন না ডিব্ৰুগড়ৰ বগীবিল দলংখন পাৰ হৈয়ে ধেমাজি জানে তাত মই আহিছিলোঁ গগামুখত বিহুত তো এইটো এটা ভিডিঅ'তে লগাই দিওঁ কাৰণ মাত্ৰ একদিন পিছতে মই থাৰ লৈ আহিছিলোঁ তো এনেকৈ বগীবিল দলঙৰ ওপৰেৰে প্ৰথমবাৰৰ কাৰণে মই ডিব্ৰুগড়ৰ পৰা গৈ আছিলোঁ ধেমাজি আৰু ধেমাজি আহি পাই নতুন চলা তলা পিন্ধি ল'লোঁ মানে এইখন হোটেলৰ মালিকে দিছে মোক এইটো কুৰ্তি মানে এখেত হৈছে এই হোটেলখনৰ মালিক আৰু এখেতে মোক এই চলাটো দিলে ধুনীয়া চলা এটা আমি আৰু আছোঁ তেখেতৰে হোটেলত সেয়া ৰাস এতিয়া ফাৰ্ষ্ট গাড়ী অলপমান দূৰ তাৰপিছত হাতীত ৰেলী কৰিম গগামুখ আঞ্চলিক জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে এইখন বিহু পাতিছে আৰু এখেত হৈছে কাৰ্যকৰী সভাপতি তো গগামুখৰ পৰা ধেমাজি কিমান দূৰ নো মেইন গগামুখ 28 কিলোমিটাৰ মানে ইমানে মানুহ হৈছে মই মানুহৰ হেঁচাত ভিডিঅ' কৰিব পাহৰি গৈছিলোঁ এটা হাতীত উঠিম হাতীত উঠি যাম আগবাঢ়ি আমাৰ হাতীটো বহি গ'ল এনেকে হাতীত উঠি আমি গৈ আছো এটা কথা মই ক'বই লাগিব ধেমাজিৰ মানুহখিনিৰ যিখিনি মৰম ভালপোৱা আদৰ কি ক'ম ইমোশনেল হৈ গৈছোঁ মই ৰাস্তাই ৰাস্তাই মানুহবিলাক ৰৈ আছে চাওক মেইন ৰাস্তা পালোঁ এনেকৈ হাতী উঠি উঠি সমস্ত ৰ'দ কিন্তু ৰ'দ চ'ত একো চোৱা নাই গোটেই গগামুখখন ৰাস্তাৰ কাষে কাষে থিয় দিছে আৰু ৰেলীটো আছে এই কিমান মানুহ প্ৰায় 20,000 হাতীৰ পৰা নামিলোঁ আৰু এতিয়া ৰেলীটো মই আপোনালোকক দেখাই দেখাই গৈ আছোঁ হাতীত ভাই মানে হাতীটো বুজি পোৱা নাই হৈছে কি ইয়াতে তাত মই বুজাই থৈছোঁ অলপ তেনেকুৱা আৰু এজন মাস্ক পিন্ধি মানুহ আহিল আমাৰ টেম্পুখনৰ পিছফালে উঠিল কোনিয়ে আৰু এইফালে এক্ট্ৰেছ চুমি বৰা আৰু সেয়া আহিছে মাইনা আছে সকলোবিলাক আছে গৈ আছো আগে আগে আৰু এতিয়া এজনে মই মাইনাক লৈ ল'লো মাইনা কি নাম তোমাৰ নামটো কোৱা মই নিজে শুনা নাই আপোনালোকে কি শুনিব আৰু মইনা কিন্তু ধুনীয়া কাপোৰ পিন্ধি আহিছে মজা লাগে আৰু হোৱা হৈছে আমাৰ সন্মানে গগামুখ থানাৰ অচি ছাৰ হাই ছাৰ ৰাস্তাই ৰাস্তাই যিমান এনেকুৱা পানী জমা হৈছে পুৰা মাছ মাৰি কৈ আছে আৰু হোৱা চাওক ধেমাজিত ধুনীয়া ধুনীয়া ছোৱালী ফোনটো গুচাই দি হয় চলাও মই দেখাব পৰা নাই কিন্তু এই ৰেলীটোৰ পিছফালে 30খনমান ট্ৰেক্টৰ আছে ট্ৰেক্টৰ আৰু আমি এণ্টাৰিং মেইন টাউন অফ গগামুখ এইখিনি হৈছে মেইন এৰিয়া সেইখন গগামুখ থানা আৰু এতিয়া ইয়াৰ পৰা পাই যাম আৰু টাউন সেইবিলাক মানুহ চাওক হাই ভাই অ' যিমানে ৰেলীটো আগবাঢ়ি গৈ আছে সিমানে মানুহ বাঢ়ি গৈ আছে লাহে লাহে থেংক ইউ গগামুখ ইমান বেছি মৰম ইমান বেছি ভাল পোৱাৰ কাৰণে নেক্সট আৰু আহিম পাক্কা আহিম গেৰান্টি নামাতিলোঁ আহিম মানুহ চাওক একবাৰ চাওক নলবাৰী ধেমা মালি দি আহোঁতে যিটো ফিলিংছ আছিল চেইম এটা ফিলিংছ পাইছোঁ এইফালে এইফালে চৰবত দিছা মোৰ কাৰণে এক গিলাছ দিয়ক এই
itu eta turning ei turning ture eneke ghurile to eitu hoise gogamukhor main center point eitu rastare sidai gole majuli pai thokua khana hoibine sidai majuli aru mane nodi par hobo na lage guys o kojai kojai majuli kojabo thokua khana Aru gogamukhot iriska society ase apunalokor onchorot asile comment kori kok gogamukh iriska society r torofor pora khua panir byabostha nyar ne swali dei apara samon ase aru ei horu maina joni sa ki cute lagise ni tu sa khe ene ke taloi ke Aru mau kalau ya principalnya teknis kan man tektor oke. Apa lagi itu kiki dan kulit. Hazong, hazong itu. Hazong. Itu hazong dance, hazong. Mur kali kau nakut gol, nakut coba lagi, bye. Mur kali kau be. Pura Majuli usia 75 kilometer. Hukua karena 38 kilometer. Eta kota lu kok orang suai gol itu yang kumaya hi. Orbilak bot kuni dunia. Mana dukia manu he? To matit uporot akahot patalot hokolote nasiese heya saok ot nasiese to this is gogamukh somogon manu to e asil gogamukh aro eneka ami ahi balu bihu moncho loike Stoi din duporia mosto rodot iman manu huwa moi dekhana silu bihu selut gogamukh temazi selut rati tu hoy gayok sa bole hangasir khondi sa bole etia aise iman manu to he dosto moi asu temazi gogamukh pistole manu sa manu pistole kulake manu aru etia sumi bora eta dance kori dekhuale aru dancer mane tale tale Dancer tali tali kokal bangile nasonio koga mukhor. Tole jum. Oke. Oke. Wow. Cultural rally ate khotom aru ondia ke olongkite bipan kita ase. Ai phale dekham paru. এনেকে সাংস্কৃতিক সন্ধিয়া মোক আৰু সুমি বৰাক মাতিলে সঁচাকে চেলুত মানে আচৰিত বিহু এখন পালো মই মজা লাগিল এতিয়া পুনৰ ধেমাজি গগামুখৰ পৰা পুনৰ ৰাতি ঘৰ আহি পালো চাওক এই ভিডিঅ'টোত আপোনালোকে অলপমান চাগে কিবা এটা অদ্ভুত পাইছে যে গৈছিলোঁ ফ্লাইটত আহোঁতে আহিলোঁ কিহত মানে চাওক মই মানে ফ্লাইট যিটো ফ্লাইবিগে লঞ্চ কৰিছে তো সিদিনা গৈ পিনে সিদিনা মই ফ্লাইটত গুচিও আহিলোঁ কিন্তু যেহেতু ডিব্ৰুগড়ৰ কাষতে ধেমাজি আৰু তাৰে একদিন পিছতে মই ধেমাজি গৈছোঁ তো সেইবাবে ধেমাজিৰ ভিডিঅ'টো এক্সট্ৰাকৈ নবনালোঁ কাৰণ কি মানে ধেমাজিত গৈ পেলাই মোৰ ইমানে ভাল লাগিল তাত ইমানে মানুহ সেই দুই এটা ভিডিঅ' কৰিবলৈ পাহৰি থাকিলোঁ আৰু ৰেলীটোৰ সেইটো মানে গোটেই ভিডিঅ'টো মই ইডিট কৰি চালোঁ পাঁচ মিনিটমান সময়ৰ হয় পাঁচ মিনিটৰ ভিডিঅ' এটা মানুহে সেই পাব তো মই ভাবিলোঁ কি দুয়োটা লগ কৰি এটা মজাদাৰ বনাই দিওঁ যাওক কাৰণ দুয়োটা যিহেতু এটা এটা সৈতে কৈ আছোঁ সেইবাবে মিলাই দিবলৈ চেষ্টা কৰিলোঁ বহুত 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 বেছি ভাল লাগিল থেংক ইউ